Maya, Maya, Matu, Maya. Oh, Bhondu ka pigal dune du ta. Tera diya ne kidhar hai, aur tera hero idhar hai. Hey, manat ko ja, hey. Oh no, ye ham bhot dray, ghar mein rasta li, hey bol. Hey, raat ko swang door pinke wok kela hai. Aaj dui din dure hai, to dekha dekhi na iPhone mallo note le bhai incho. Kot ba mori se. Hey, gobe da, uncho na iPhone ya. Ye to fida ka matcha mok. Hey, aaj swang door pinke dekha nikine kovat. তাতে ডেড হয়ে হোটেলখানত বহি আছে আপি এটা এটি ৰিকাৰ পাই হাউ মেক্সাই নিৰিকা এন্দে হোটেলত বহি আছে আপি এটি মোক নকাকে বাইন যত ৰা ভাল পকৰত তলে যত কোঠাই নেৰো মই ৰা বা তাত আহিছো বাই দ্য ৱে এই যে মোৰ ফ্ৰেণ্ড হয় সন্দু সন্দু টেপলিছ টেপলিছ টেপলিছটো ঢুকি গেলে টাইটেলটো অ' সৰি সৰি নাই নাই সন্দু হাজৰিকা ইয়াৰ নাম সন্দু হাজৰিকা সৰি পকৰত তলে যা কানৰ লতি লাল কৰি দিম একেচৰে গম পাবি আলে বেলে বুকি দেখিলা পিৰা কৰি থৈ তোৰ ফাটা লাগছা হাই সন্দু হাই হেল্ল' থেংক ইউ ৱেলকাম থেংক ইউ ভেৰি মাছ অ'কে হেই পপলা লাগি ঘণ্টা ইংলিছ বুকি আছে মন মন ধাক এবাৰ এক্টিং কৰিলি ধৰা পুৰি মৰিম গৈছা গম পাবি এনে দিল্লীত থকা পিয়ে তোৰ হ'ব দে বাৰু যিয়ে নহওক তোমালোকে যে কৈছিলা কিবা আৰবত নে কি থাকা কি কৰা তাত তোমালোকে অ' আৰবত আমি মানে তেলৰ বেপাৰ কৰোঁ সেইকাৰণে আমি আৰবতে থাকোঁ আমি ইয়াৰ পৰা ট্ৰাক লৈ যাওঁ লৈ যাই কিনে তাৰ পৰা অসমক গ'লে চাপ্লাই দিওঁ ট্ৰাক মানে তেলৰ দামটো বহুত বেছি না মানে সেইকাৰণে ভাষাবাৰটো মানে বিজনেছৰ কামতে আহিছিলোঁ আমি দুটাই লগ লাগি কিনে দুয়ে নাই তাতেই থাকোঁ আৰবতে থাকোঁ তাৰে চিটিজেন বৰ্তমান আমি অঁ মোৰতো তাতে তেলৰ খাদানি আছে সাতটামান বাপৰে তেলৰ খাদান আছে তোমাৰ নিজাকে আৰবত এই ফ্লেছ এইলাগি ঘণ্টা বকি আছে এটাই দেখোঁ যদি ধৰাত পৰি মোৰো তোৰ দৰি তোৰ একে কুচাই নাকৰ কেঞ্চি বাটাম খুৱাই দিম গম পাবি দৰি নকওঁ দে ভাল নহয় মানে আমাৰ আটাই কিনিছিলে বহুত আগতে কিনা তেতিয়াৰ পৰা মানে মই চলি আছোঁ আৰু আৰু সেনেকৈ মোৰ আমাৰ লগৰ এই আমাৰ পিংকু চলি আহে সিও মোৰ লগত একেলগে গেল বিজনেছ পাৰ্টনাৰ হিচাপে আৰু দুয়ো এতিয়া বৰ্তমান এনেকৈয়ে কাম কৰি আছোঁ আৰু অঁ আচ্ছা আচ্ছা বাৰু তোমালোকে এইখন গাঁৱৰ ট্ৰফিক চিনি পোৱা নেকি মোৰ দাদাই হয় পেলি ল'ৰা হয় এই নাই নাই নাপাওঁ আমি এতিয়া বেছি দিন হোৱা নাই না আমি বিজনেছৰ কামতে আহিছোঁ ইয়াত সেইকাৰণে ইমান নাজানো আৰু গাঁৱৰ ল'ৰাবিলাকক দেখিলে হয়তো চিনি পাব পাৰোঁ অঁ আচ্ছা আচ্ছা ইয়েছ ইয়েছ ভেৰি মাছ থেংক ইউ চ' মাছ অ'কে অ'কে এই মেখলাৰ কুক খোৱা লাগি ঠাণ্ডা ইংলিছ কৈছে নাচ নাই মনে মনে নাথাকা এনে অকস্মাতকৈ দেখি আছে আপি লাগো সেই বাহিন চব দুয়ো লগ লাগি প্লেন কৰিলোঁ মোকে ৰং দিয়েছে আপিটো পাই পেলাই আৰু মেট চকলাই ঐ ডকৰা মানে তহঁতে আমাৰ মাইনাৰ লগত কি কৰি আছা দাদা তই ইহঁতক চিনি পা কিয় চিনি নাপাবাই মোৰ লগতে পচি মৰি থাকে দিনটো ইয়াতে হা ইয়াতেচোন কৈছে ইয়াতে বোলে কিবা আৰবৰ পাইছে কিবা বিজনেছমেন না কি বোলে মালেশ্বৰৰ বাল এন্দে আমাৰ ফেঠা পাৰাৰ পৰা কোনোদিন বাহিৰত যাই বনাই আৰু আৰ এই ভাবিলেশ্বৰা তন্দে এইবিলাক কি প্লেন কৰি আমাৰ মাইনাক ফাঁচি যাকো বাৰিষাৰে বৰষা হোৱা বুকুতে আছিলা যে এই ভাবিলা চিন্তাৰ গানটো তোৰ এইটো কোনে কি হয় বাছৰ পৰা নামিছে ইমান ঢোকা ঐ ভাই কি ঢোকা পিটোৱে মতে দাম পাই ইমান ঢোকা পিটো চুকুৰা কৰিব বাচি গেল কি কৈছে ভাই গাই মাত পৰিল না চকুত তহঁতৰ মই নেট কিবা গেলি খাটি আছিলোঁ দেউতাৰ পাই সেইটো মোৰ মামাৰ আপি ঘৰতো নাচপি বুলি কৈছোঁ নাক চকলাই দিল্লীত থাকে তাই সৰু পাই লকডাউনৰ কাৰণে ঘৰত আছে সেইকাৰণে আমাৰ তাকে আহিছে এতিয়া যদি তন্দে চকু কৰা এই দাম ৰাণ চকু খুকি আনি পেলাই মাৰ্বল খেলাম নাক চকলাই গম পাবি হ'ব দে নাচা নাচা টেনশ্যন ল'ব নালাগে তাৰ অ' বেটা সেইকাৰণে যখন এইবাৰ ভাবছিতো আজি ভূতৰ মুখত ৰান্না মোৰ আগৰ পৰা আপি বাচি কিনকে গেলা হ'ব দে নাচাওঁ দে টেনশ্যন ল'ব নালাগে অঁ নাচপি নাচ চকলাই কথা বেয়া হৈ যাব এই চন্দু এটা প্লেন ভাবছে মই কি কয় তই কি প্লেনে ভাই একলা শিক্ষা দেওঁ দে আমি লগ লাগি পেলাই এই ৰাঞ্চতে বেটা এতিয়া কিয় গাত লাগছি দিনত দিন তুই ৰাস্তাত আপিৰ পৰা জকাই থাকা এতিয়া তোৰ এইটো বৈনাৰী তোক লাইন মৰাৰ লগে লগে তোৰ মাথাত লাগি গেলা এতিয়া কিয় নাই তোক এই মজাটো দি থাক লাগি আমি এনে কৰিছিলোঁ তই যদি বেলেগৰ বৈনা খুই নাকো এনেকৈ জকাই মৰি থাকা তেতিয়া তাহাঁতৰ কে নাই লাগে ভাবছোন একবাৰ এতিয়া বেটা লাগছি না গাত তোৰ এই চন্দু কলো কলো ভাল মুণ্ডা এই মাইনা যো ঘৰত যো